গুড ইভিনিং ফ্রেন্ডস, কি খবর? আশা সকলের ভালে বাৰু। সো আমারও ভাল। তো আজি আহিছো এটা সন্ধিয়ার মানে কি কম এটা রেসিপি বনাইছো। মই বস্তুটো নামে না জানো, একচুয়ালি অকনমান আঙুলি পিঠা যেটা হয় সেটো সিমিলার হয়। সো সেকারণে আপনাদের যি কিবা এটা নাম নিজে নিজে মনে মনে ভাবি লব পারে বাৰু। মই কিন্তু এটো সুজি দি বনাইছো। তো ভাবিলো আপনাদের লগত শেয়ার করো। মই বেলেগ এদিন বনাইছিলো কিন্তু আজিতকে তেতিয়া বহুত বেছি ধুনিয়া হৈছিলে। বাট মই তেতিয়া ভিডিও করা নাছিলো, জাস্ট মই চাইছিলো হে হয় না নহয়। তো আজি বনাইছো, আজি কিন্তু সিমানকে ভালটা নবনিলে, তথাপিও মই আৰু এদিন আপনাদের লগত শেয়ার করি। সো প্রথমতে মই এটু বাটার বা ঘিউ হলে ভাল হয়। মই ইয়াত ভাজি লৈছো সুজি, কোয়ান্টিটি আপনাদের যিমান বিচাৰে লব পাৰিব। আৰু মই ইয়াত কব নোৱাৰিম কিমান, মই চাগে দুকাপমান ল'লোঁ নেকি। আৰু এইফালে মই গুড় অকণমান বইল কৰি লৈছোঁ, গুড় মানে কি অকণমান গলাই লৈছোঁ, মানে মেল্ট কৰি লৈছোঁ। আৰু এই অকণমান পানী দি দিছোঁ, মানে গুড়টো অকণমান চেকি মই ইয়াত দিম। গুড়ত বহুত ধৰণৰ ধূলি বালি আৰু কিবা লেতেৰা টাইপৰ থাকে, সো সেইবোৰ মই অকণমান নিদিম মানে। সো সেইকাৰণে মই চেকি দিম। আৰু এই বস্তুটো মই বনাইছোঁ গাখীৰৰ, কিনো বনাইছোঁ সকলো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু ইয়াত চাইছেনে দি দিছোঁ মই পানী, আৰু পানীটো অকণমান কম হৈছিলে, মই অকণমান পাছত আকৌ দিলোঁ। আকৌ দি পিনে ধুনীয়াকৈ যাতে মানে সুজিটো ধুনীয়াকৈ সিজি যায় তাৰ কাৰণে দিম। তো আৰু অকণমান পানী দিলোঁ, দি পিনে মই পানীখিনি পুৰা শুকাই দিম। যেনেকৈ আপোনালোকে কেৰাহীত আটা যদি কোনোবাই বনাইছে তেতিয়া আপোনালোকে গম পাব যে কেৰাহীত এনেকৈ আটাটো একদম মানে পানীটো নাইকিয়া হ'বলৈ একদম আটাৰ ভিতৰত পানীটো যাতে পুৰা অবজৰ্ব কৰি লয়। সেইধৰণে মই ইয়াত এতিয়া দি দিছোঁ ইফালে পানী, লগতে সুজি চাইছেনে আপোনালোকে একদম ধুনীয়াকৈ পানীখিনি শুকাই গৈছে। তো মই অকণমান প্লেট এটাত ওলাই লৈছোঁ বেলেগকৈ, মানে কি অকণমান ঠাণ্ডা হোৱাৰ পাছত আটা যেনেকৈ আপোনালোকে মথে যেনেকৈ এটা ডো বনায় সেইধৰণে ডো এটা বনাই ল'ব লাগিব। বাট মই আজি বনাব একদমেই নোৱাৰিলোঁ, একটো বহুত বেছি গৰম আছিলে আৰু সুজিটো ফুলি পিনে বহুত বেছি হৈ গৈছিলে। তো মই কি কি কৰিছোঁ আপোনালোকে সকলো চাই থাকিবচোন, আপোনালোকৰ আশা কৰিছোঁ ভাল লাগিব ৰেচিপিটো, আপোনালোকে ঘৰত ট্ৰাই কৰিব, বহুত বেছি ভাল লাগে এনেকৈও খাই পিনে। এনেকৈ সুজিটো চবেই খাই থাকে আৰু সুজিৰ বহুত ধৰণৰ ৰেচিপি বনাব পাৰি। তো মই ভাবিলোঁ আজি বনাইছোঁ যেতিয়া এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ, চাগে আপোনালোকৰ লগতো মানে আপোনালোকৰো মানে এনেকুৱা ট্ৰাই কৰিব আৰু খাই ভাল লাগিব। সো হাতত অকণমান তেল লগাই পিনে মই এনেকৈ শ্বেপ দি দিলোঁ, মুঠি মুঠি দি পিনে কৰি লৈছিলোঁ। তাৰপিছত কাটি কাটি এনেকৈ শ্বেপ দিছোঁ। আপোনালোকে যেনেকৈ ইচ্ছা সেনেকৈ শ্বেপ দিব পাৰে, লাড্ডু লাড্ডু মানে যদি ইচ্ছা কৰে এনেকৈ লাড্ডু লাড্ডুকৈ বনাই ল'ব পাৰে। তাৰপিছত মই ইয়াত ল'লোঁ গাখীৰ, আৰু গাখীৰটো আপোনালোকে অকণমান বেছিকৈ ল'ব। আৰু এনেকৈ যেনেকৈ আপোনালোকে যদি আপোনালোকে গাখীৰ কমকৈ থাকে, কৰ্ণফ্লৰ মিলাই পিনে আপোনালোকে গাখীৰ অকণমান ডাঠ কৰি ল'ব পাৰে। মই কিন্তু তেনেকৈ কৰিছোঁ কাৰণ মোৰ গাখীৰটো অকণমান কম আছিলে। সো মই কৰ্ণফ্লৰ মিলাই পিনে গাখীৰটো ডাঠ কৰি লৈছিলোঁ। নহ'লে আপোনালোকে ইচ্ছা কৰিলে কিন্তু এনেকৈও গাখীৰটো এক লিটাৰ গাখীৰ লৈ পিনে আধা লিটাৰ বা এক পো আপুনি এনেকৈ কৰি ল'ব পাৰিব। সো তাৰপিছত মই এতিয়া গাখীৰৰ যিখিনি গুড়ৰ মেল্ট কৰা পানী আছিলে এইখিনি ইয়াত দিলোঁ। আৰু চাইছেনে এতিয়া অলপ অলপ ডাঠ হ'বলৈ আৰম্ভ কৰিলেই। সো তাৰপিছত কিন্তু কালাৰটো বহুত এটা একদম ধুনীয়া কালাৰ আহিছে, বহুত বেছি ভাল লাগিছে কালাৰটো চাই পিনে। আৰু ইয়াত গুড়ৰ যিটো মিঠা হয় সেইটো একদম পানী পানী মিঠা নহয়, সেইকাৰণে ভাল লাগে। চেনি দি কিবা এটা মিঠা দিলে, আৰু যিহেতু মিষ্টাৰে চেনি নাখাব সেইকাৰণে মই গুড় দি পিনে এনেকৈ বনাইছোঁ। আপোনালোকে ইচ্ছা কৰিলে যদি এনেকৈ হোৱাইট হোৱাইট আপোনালোকৰ ভাল লাগে, সো আপোনালোকে এনেকৈ গুড় দি পিনে বনা চেনি দি পিনে বনাব, তেতিয়া চাব আপোনালোকে একদম হোৱাইট কালাৰৰ হ'ব। আৰু এনেকৈ দেখিবলৈও ভাল লাগে আৰু খায়ো বেছি বহুত বেছি ধুনীয়া লাগে। আৰু মই লাষ্টত অকণমান ইলাইচি পাউডাৰ দি দিছিলোঁ, যিটো মই দেখাবলৈ একদমেই পাহৰি গৈছিলোঁ, মানে কেমেৰাটো অফ আছিলে তেতিয়া দিছিলোঁ। সো মই এতিয়া কোৱান্টিটি চেক কৰি ল'লোঁ, এতিয়া মোৰ গাখীৰটো ধুনীয়াকৈ মানে ধুনীয়াকৈ একদম মানে ডাঠটো ইমানেই লাগে, কাৰণ ঠাণ্ডা হোৱাৰ পাছত এইটো আৰু ডাঠ হৈ যাব যিহেতু সুজি যাব, সুজি আৰু অকণমান এইবোৰ গাখীৰবোৰ টানি দিব। তো এফালে যিটো কেৰাহীত মই গাখীৰটো যিটো ডাঠ হৈছিলে, মই গৰমা গৰমে ইয়াতে এতিয়া যিখিনি সুজি লাড্ডু বনাই থৈছিলোঁ এইখিনি মই এতিয়া দি দিলোঁ ইয়াতে, আৰু অকণমান উতল খালেই মোৰ এইটো পূৰা ৰেডি হৈ যাব। আৰু এই চাইছেনে লাহে লাহে একদম হালকা উতল খালেও হ'ব, কাৰণ সুজিটো আমি আগত বনোৱা হয়। আৰু এইফালে গাখীৰটো মই ডাঠ কৰি লৈছোঁ। সো এয়া মোৰ এইটো পূৰা ৰেডি হৈ গৈছে। তো মই বাটিত ছাৰ্ভ কৰি আপোনালোকক দেখাই দিছোঁ, আৰু খাবলৈ বহুত বেছি টেষ্টি হৈছিলে। সো আপোনালোকে বনাই এনেকৈ ট্ৰাই কৰি চাব। সো এয়া চাইছেনে বহুত বেছি মানে বহুত বেছিয়ে সোৱাদ হৈছিলে খাবলৈ, আৰু মিঠা মিঠা হৈছিলে। যিসকলে মিঠা ভাল পায় এইসকলৰ কাৰণে বহুত ধুনীয়া অপশ্যন হয়। সো দেখা হ'ব নেক্সট এপিছডত, আজিলৈ বাই বাই।